নমস্কাৰ। খাৰুপেটিয়াৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। এই পথ দুৰ্ঘটনাত মহিলাসহ 30 জনৰো অধিক যাত্ৰী গুৰুতৰভাৱে আহত হয়। তেজপুৰৰ পৰা গুৱাহাটী অভিমুখী ট্ৰেভেলাৰ আৰু মঙলদৈৰ পৰা খাৰুপেটীয়া অভিমুখী DY বাহনৰ মুখামুখি সংঘৰ্ষত আহত হয় যাত্ৰীসকল। খাৰুপেটীয়াৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাত মহিলাসহ 30 জনৰো অধিক যাত্ৰী গুৰুতৰভাৱে আহত হয়। তেজপুৰৰ পৰা গুৱাহাটী অভিমুখী ট্ৰেভেলাৰ আৰু মঙলদৈৰ পৰা খাৰুপেটীয়া অভিমুখী DY বাহনৰ মুখামুখি সংঘৰ্ষত আহত হয় যাত্ৰীসকল। স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে 108 সেৱা আৰু অটো বাহনেৰে মঙলদৈৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাই আহতসকলক। আহত এজন যাত্ৰীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত ঢোলা আৰক্ষী উপস্থিত হৈ যাত্ৰীসকলক ৰাইজৰ সহযোগত চিকিৎসালয়লৈ প্ৰেৰণ কৰে। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে তীব্ৰ উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। আনহাতে দুৰ্ঘটনা সংঘটিত হোৱা ট্ৰেভেলাৰখনৰ নম্বৰ হৈছে AS01FC9817 আৰু DY বাহনখনৰ নম্বৰ হৈছে AS01GC7875। এনেদৰে খাৰুপেটীয়াৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হয়। এই পথ দুৰ্ঘটনাত মহিলাসহ 30 জনৰো অধিক যাত্ৰী গুৰুতৰভাৱে আহত হয়। তেজপুৰৰ পৰা গুৱাহাটী অভিমুখী ট্ৰেভেলাৰ আৰু মঙলদৈৰ পৰা খাৰুপেটীয়া অভিমুখী DY বাহনৰ মুখামুখি সংঘৰ্ষত আহত হয় যাত্ৰীসকল। স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে 108 সেৱা আৰু অটো বাহনেৰে মঙলদৈৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰাই আহতসকলক। আহত এজন যাত্ৰীৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। আনপিনে ঘটনাস্থলীত ঢোলা আৰক্ষী উপস্থিত হৈ যাত্ৰীসকলক ৰাইজৰ সহযোগত চিকিৎসালয়ত ভৰ্তি কৰোৱায়। ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। ট্ৰেভেলাৰখনৰ নম্বৰ AS01FC9817, DY বাহনখনৰ নম্বৰ হৈছে AS01GC7875। মই গুৱাহাটী গৈ আছিলোঁ। গাড়ীখন আহি আছিলে, ঠিকে আহি আছিলে। খাৰুপেটীয়া চাৰিআলি নাপাওঁতে চাৰিআলি পাৰ হৈ পেলাই আৰ্মি কেম্পৰ এইখিনি ড্ৰাইভাৰটো চেঞ্জ হ'ল। চেঞ্জ হৈ পেলাই ড্ৰাইভাৰটোৱে ইমান স্পীডত চলালে নেক্সট ড্ৰাইভাৰটোৱে, মানে কি বহুত জোৰত আৰু, মোটামুটি 100 বা 80ৰ ওপৰত আছে, 80ৰ ওপৰত আছে মোটামুটি। আৰু গাড়ী এখন কিবা বাছ এখন ৰখিলে, বাছখনক অভাৰটেক কৰি যাবলৈ ওলালে, সেইফালৰ পৰা DY-খন আহিলে, DY-খন আহি পুৰা মুখামুখিকৈ মাৰিলে। তেতিয়া পুৰা মুখামুখিকৈ DY-খনৰো মোটামুটি চাগে 100ৰ ওপৰত আছে স্পীড, মানে ইমান জোৰত চলাইছে গাড়ী, কোনো সীমা নাই আৰু, এনেকৈ গাড়ী নচলাইতো। মই ট্ৰেভেলাৰখনত আহিছিলোঁ বহুত স্পীডত, স্পীড মানে বহুত স্পীড, অতিমাত্ৰা স্পীড। ইমান স্পীডত গাড়ী চলাব নালাগে আচলতে, কিয়নো আমি তেওঁলোকৰ ভৰসাত আহোঁ, ড্ৰাইভাৰজনৰ ভৰসাত আহোঁ আমি, আমাক ইমান স্পীডত চলোৱা কোনো যুক্তি নহয়। মোটামুটি 25-28 জন মানুহ আছিলোঁ আমি, গোটেই কেইজনে ইঞ্জিয়ৰ হৈছে, এজনতো পুৰা ছিৰিয়াছ হৈছে, এম্বুলেঞ্চত লৈ হস্পিটেলত লৈ গ'ল। এতিয়া হয় বেছিকৈ, মানে বেছিকৈ টান হৈছে তেখেতৰ, আৰু বাকীকেইজনতো মই গম পোৱা নাই, কিয়নো মোৰো দুখ পোৱাৰ কাৰণে মই ছাইডত গুচি গ'লোঁ, ফাৰ্মাচীত গুচি গ'লোঁ মই। নাই, সেইটোতো সন্দেহ নহয়, সেইটো সন্দেহ হোৱা নাই, যিটো দেখি পোৱা নাই বা যিটো সন্দেহ নহয় সেইটো ক'ব নোৱাৰিম, কিন্তু অতিমাত্ৰা স্পীড চলাইছে ড্ৰাইভাৰজনে। এইটো তেজপুৰৰ পৰা গুৱাহাটীলৈকে গৈ আছিলোঁ। কি কয় এক্সিডেণ্ট এইটো হৈছে, হেৰি হেৰি কি হয়, ফকীৰপাৰা চক বুলি কয়। নাই নাই, হোৱা নাই আগত, এক্সিডেণ্ট হোৱা নাই, তেনেকৈ মুখামুখি খুন্দা লাগিছে, ইয়াতেই হৈছে। মনটো বৰ্মন ঘৰ ঢেকিয়াজুলি। মই গুৱাহাটী গৈ আছিলোঁ। গাড়ীখন আহি আছিলে, ঠিকে আহি আছিলে। খাৰুপেটীয়া চাৰিআলি নাপাওঁতে